ঘণ্টাত চলিব 600 কিলোমিটাৰ। চীনত আৰম্ভ দ্ৰুতগতিৰ ৰেল সেৱা। তথ্য প্ৰযুক্তিৰ বিকাশেৰে বিশ্ববাসীক চমক দি আহিছে ৰঙা চীনে। এইবাৰ চীনে আৰম্ভ কৰিছে দ্ৰুতগতিৰ ৰেল সেৱা। বুধবাৰৰ পৰা ঘণ্টাত 600 কিলোমিটাৰ দূৰত্বত ৰাওনা হ'ব পৰা মেগলেভ ৰেলৰ সেৱা আৰম্ভ হৈছে দেশখনত। এইখন ৰেল হৈছে বিশ্বৰ ভিতৰতে সবাতোতকৈ দ্ৰুতগতিৰে ভূমিৰে যাত্ৰা কৰিব পৰা অত্যাধুনিক প্ৰযুক্তিৰ মেগলেভ ৰেল। চীনে এইখন ৰেল সম্পূৰ্ণ নিজা প্ৰযুক্তিৰে তৈয়াৰ কৰি উলিয়াইছে। ইলেক্ট্ৰমেগনেটিক বলৰ জৰিয়তে এইখন ৰেলে চলাচল কৰে। চকা অবিহনে মেগলেভ ৰেলে দ্ৰুতগতিত যাত্ৰা কৰিব পাৰে। সাধাৰণতে মেগলেভ ৰেলে প্ৰতি ঘণ্টাত 500 কিলোমিটাৰ দূৰত্ব অতিক্ৰম কৰিব পাৰে যদিও চীনত তৈয়াৰ কৰা এইখন ৰেলে 600 মিটাৰ গতিৰে প্ৰতি ঘণ্টাত ৰাওনা হ'ব পাৰে। চীনে শেহতীয়াকৈ মেগলেভ ৰেলৰ প্ৰকল্পত অধিক গুৰুত্ব দিছে। ঘণ্টাত 600 কিলোমিটাৰ গতিৰে চলাচল কৰা এইখন ৰেলে বেইজিঙৰ পৰা যাত্ৰা কৰোঁতে মাত্ৰ 2.5 ঘণ্টা সময়ৰ প্ৰয়োজন হ'ব। নিউজ ডেস্ক ৰিপৰ্ট, ঈশান নিউজ।